Hi guys, selamat datang sepuluh kok. Kalau kamu udah tuh nabi family house lah, aru apalun kok aja tar recipe saya kau mulai habis tuh. Recipe itu different recipe. To apalun ke boil kau itu sabji mana sobek hai egg curry bagi. Aji mau lama kau mana beli ke mulai setelan. Apalun kok recipe tadi boleh sesta kau ini. To kemudian dim kita falke. Mana falke mana ki? Jadi ke dimor post beli kau. আমি পোস্ট ব্লু কাপ লাগি কি বুলি কয় না জানো তেনেকে ভাজি লম দুটা ডিম এনেকে ডিম গেটা ভাজি লম আর এতিয়া আলু গেটা কমন ভাজি লম আর ইয়াতে মানে মগ জানা কো হলদি দিছো এখানে Aku mau ruang itu halal juga belum, itu sih nggak bagus. Aku itu ya teh masalah ini di dim. Aku itu mau kiki mix kue suara aku ada আৰু ইয়াতে মই এটা দিলো হালধি আৰু চিলি পাউডাৰ আৰু জিৰা গুড়ি অকমান অকমান আৰু এখিনি ভালকৈ লৈ লম এটা মছলাৰ বাটিটো আখলি পেলাই অকমান ইয়াতে পানী দি দিম আৰু এতিয়া এখিনি আদা নহৰু গন্ধ যোৱা লাগে ভাজি লম ভালকৈ আৰু এতিয়া ইয়াতে আলুখিনি দি দিম আৰু ভালকে 2 3 মিনিট ভাজি লম আৰু এতিয়া ইয়াতে দি দিম সোৱাদ অনুসৰি নিমখ আৰু এতিয়া এখিনি ভালকে ভাজি লোৱা হৈ গ'ল আৰু এতিয়া ইয়াতে দি দিম জুগ অনুসৰি পানী আৰু এটো একদম মই গ্ৰেভিকে বনাম কাৰণে পানীটো কমকে দিছোঁ এতিয়া পানীখিনি ভালকে আলুখিনি ভালকে সিজাই লম আৰু এতিয়া পানীখিনি প্ৰায় শুকাই আহিল আলুখিনি সিজি গল আৰু এতিয়া ইয়াতে দি দিম কণীখিনি দি দিম এতিয়া আৰু এই পানীখিনিতে কণীৰ কোণখিনি সিজি যাব এসবে কুহুমটো যে এনেকুৱা একদম নরম হৈ আছে এতিয়া এই পানীখিনিতে জোলখিনিতে একদম সিজি যাব ভালকৈ ষ্টাৰ্ট হৈ যাব এতিয়া পানীখিনি আৰু অকণমান শুকাই ল'ম এতিয়া এইখিনি পানীখিনি প্ৰায় শুকাইলে আৰু ডিমৰ কুহুমখিনি আছে কিমান ষ্টাৰ্ট হৈ আহিলে এতিয়া এইখিনি হৈ গ'ল এইখিনি নুমাই ল'ম এয়া আমাৰ ডিমৰ অমলেট ডিমৰ মানে পোজ ডিমৰ কাৰি হৈ গ'ল তো আপোনালোকে এনেকৈ এবাৰ নিশ্চয় বনাই চাব আৰু খাই কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব বনাই পেলাই এনেকৈ এবাৰ নিশ্চয় বনাই চাব মই এইটো খাই বহুত ভাল পাওঁ আশা কৰোঁ আপোনালোকেও ভাল পাব